আমি লতাশিল থানাৰ অফিচাৰৰ লগত যোগাযোগ হৈছে। তেখেতে লগত যোগাযোগ হোৱাত তেখেতে এই স্থানখিনি মানে দেখুৱাই দিছে, ইয়াতে সন্দেহজনক, আৰু ইয়াতে আপোনাৰ ভৰিৰ খোজো অলপ পোৱা গৈছে। আৰু ভৰিৰ খোজ পোৱা হিচাপে আমি ইয়াতে ইয়াৰ পৰা লাইন চাৰ্জ কৰা হৈছে। প্ৰাথমিক অৱস্থাত আমি এক্সটাৰ্নেল হিচাপে আমি চাই লৈছোঁ এছ ডি এছ টীমৰ লগত, আৰু লাইন চাৰ্জ কৰা হৈছে। তাৰ পৰৱৰ্তী আকৌ আমি যিটো ছাইড চিনবিলাক আমি মাৰি গৈ আছোঁ, ছাইড ছাইড ব্ৰহ্মপুত্ৰ ছাইড, মিডিল ছাইড, একদম সমাজত তেখেতে কেতিয়াও নাযায়। যদি পৰিছে তেখেতে সন্দেহজনকভাৱে ইনফৰ্মেশ্যন পোৱা হৈছে, যিহেতু আমি অফিচাৰ লগত আছে, তেখেতৰ লগতেই আমি গোটেই ছাইডবিলাক মাৰি আহিছোঁ। আমি ভৰি খোজ এইখিনিতে আমাৰ অফিচাৰে দেখুওৱা মতে আমি ইয়াতে চিনটো পাইছোঁ। ভৰি খোজ আপোনালোকে প্ৰত্যক্ষ কৰিব পাৰিব, ইয়াতে আছে। আৰু সেই মৰ্মে আমি ইয়াৰ পৰা লাইন চাৰ্জ কৰিছোঁ। ইয়াতে পানীত আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত ভিতৰত সোমাই পেলাই চাৰ্জ কৰিছে। যিহেতু ইয়াতে আঠা মাটি আছে, আঠা মাটি থকাৰ কাৰণে আমি সন্দেহ ব্যক্ত কৰিছোঁ, যদি মানুহজনৰ ভৰি সোমাই গৈছে তেওঁ ওলাই আহিব নোৱাৰে। যিহেতু আমি দেখিছোঁ পৰি যোৱা আমি দৃশ্যাংশ দেখা নাই, তেখেতে খোজকাঢ়ি আহি আছে। খোজকাঢ়ি এপিনডি যিটো আপোনাৰ বটলিং আপোনাৰ ৱাটাৰ বটলিং প্লেণ্টটো দেখিছে, ইয়াৰ পৰা খোজকাঢ়ি অহা ফুটেজটো দেখিছোঁ। সেই মৰ্মে ইয়াতে আহি থাকোঁতে তেখেতসকলে কি পৰ্যায়ত পৰিলে সেইটো আমি ধৰক প্ৰত্যক্ষ কৰা নাই। আৰু যিহেতু আইউটনেছ বৰ্তমান অহা নাই, আইউটনেছে ধৰক অফিচাৰক খবৰ দিছে। সেই মৰ্মে ইয়াতে উদ্ধাৰ অভিযান আমি আৰম্ভ কৰিছোঁ। এইটো কিমান সময়ত আচলতে এইখিনি স্থানত দেখা কিবা এনেকুৱা কৈছে নেকি? চি চি কেমেৰা ভিজুৱেল কিমান সময়ত আপোনালোকে লাভ কৰিব? 10 বজা 10 বজামান সেইটো আমি চি চি কেমেৰাৰ ভিজুৱেলটো আমি আহি পেলাই তেখেতৰ পৰা চাইছোঁ। আমাৰ অফিচাৰৰ পৰা আহি পেলাই ভিজুৱেলটো আমি তেখেতৰ পৰা চাইছোঁ। চাওঁতে তেখেতে খোজকাঢ়ি আহি আছিলে, আহি থাকোঁতে থকা পজিশ্যনটোহে আমি দেখিছোঁ, কিন্তু ইয়াত যে পৰি গৈছে সেই পজিশ্যনটো আমি চি চি কেমেৰাত পোৱা নাই। ভৰি খোজটো কোনে কৈছে তেখেতৰ হয় বুলি? ভৰি খোজটো জনা মতে ইয়াতে জোতা আছে, জোতা থকাটো সত্য বুলি কৈছে। মানে জোতাযোৰ খুলি থৈ গৈছে? জোতাৰ খোজটো আছে, জোতা আপোনাৰ চিনটো পোৱা যায় ইয়াতে দেখিলে। আমি আহি পেলাই আমি তাত খোজ নিদিয়াকৈ আমি চাইছোঁ, বা অফিচাৰো দেখিছে ইয়াতে তেখেতৰ জোতা পিন্ধি অহাৰ মানে খোজ আছে, আৰু জোতা পিন্ধি আহিছে তেখেতে। ফুটেজতো আপোনালোকে নিশ্চয় দেখি পাব, তেখেতৰ ভৰিত জোতা আছে, বগা আপোনাৰ হেৰি আছে, এইটো পাইজামা ছুট আছে। পৰি যোৱাৰ সন্দেহ কৰিছে, সেইটো সন্দেহ আমি ব্যক্ত কৰিছোঁ, যিহেতু আমি নিজে চকুৰে দেখা নাই। ইনফৰ্মেশ্যনৰ ভিত্তিত, প্ৰাথমিক ইনফৰ্মেশ্যনৰ ভিত্তিত আমি এতিয়া চাৰ্চ অপাৰেশ্যন আৰম্ভ কৰোঁ। ইয়াতে আপোনাৰ এই জোতাৰ খোজবিলাক দেখিছে, জোতাৰ খোজ প্ৰাথমিক অৱস্থাত ইয়াতে জোতাৰ খোজ আছে, ইয়াতে খোজ আছে, সেইটো অনুভৱ কৰি আমি ইয়াৰ ৰেস্কিউ অপাৰেশ্যনটো আমাৰ আৰম্ভ কৰোঁ। কেইগৰাকী দুবাৰো ইয়াত আহিছে? আৰু দুবাৰ আমি আমাৰ 3গৰাকী আহিছে, আৰু প্ৰয়োজন হ'লে আমাৰ 2-3জনে চাফিচিয়েণ্ট হয় এনেকুৱা মুহূৰ্তত। আৰু যিহেতু ব্ৰহ্মপুত্ৰৰ পানী দেখিছে আপোনালোকে বহুত সোঁত আছে, আৰু ইয়াতে পৰা মানুহজন ধৰক ইয়াতে স্থিতি লৈ নাথাকিব পাৰে, তথাপি ইয়াৰ পৰা বোকা যিহেতু আছে, বোকাত ভৰি সোমাই পেলাই তেখেত ফচি থাকিব পাৰে। সেই অনুযায়ী আমি বোকাত সোমাই আমাৰ এছ ডি আৰ এফ দল আণ্ডাৰ ৱাটাৰত গৈ পেলাই তেখেতসকলে চোৱা চিতা কৰিছে, আৰু ইয়াতে পোৱা হোৱা নাই। তাৰপিছত লাইন চাৰ্জ কৰা হৈছে। এতিয়া আমি অক্সিজেন লৈ পেলাই তলৰ ইয়াৰ পৰা আমাৰ চাৰ্জ অপাৰেশ্যনটো আৰম্ভ কৰা হৈছে। আমি শুক্লেশ্বৰ হৈ পেলাই তেনেকৈ যিমানটো পাৰোঁ আমি যাম। সেই মানুহজনক কোনোবা ঠাইত, যিহেতু চোলা পিন্ধি আহিছে, কোনোবা ঠাইত নদীৰ পাৰে পাৰে ধৰক কাইট চাইট এইবিলাক গছৰ ডাল চাল থাকিব পাৰে, তাতো লাগি ধৰিব আমাৰ এইটো সন্দেহ।